নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি প্ৰথম পাৰ্টটোত গ্ৰহৰ কোনকেইটা গ্ৰহৰ কাৰ লগত নেচাৰেলি বা ইউনিভাৰ্সেলি মানে নৈসৰ্গিকভাৱে মিত্ৰতা আছে বা মিত্ৰ বুলি মানে আমি তাৰ বিষয়ে আলোচনা কৰিলো এই আমি সেকেন্ড ভিডিওটোত আমি আলোচনা কৰিম গ্ৰহৰ শত্ৰুতা নটা গ্ৰহই কোনকেইটা নিজৰ শত্ৰু বুলি ভাবে আৰু লগতে সমতা শত্ৰুতা আৰু মিত্ৰতাৰ মধ্যস্থটো শত্ৰুতা আৰু মিত্ৰতাৰ যেটো মাজৰ পৰ্যায় হেতু হৈছে সমতা মানে সম বুলি ভাবে মানে শত্ৰু বুলিও না ভাবে আৰু মিত্ৰ বুলিও না ভাবে মানে একো বুলি না ভাবে হেতু সমতা বা সম বুলি ভবা বুলি কয় সম বুলি ভাবা বা সমতা বুলি কয় আজি আমি শত্ৰুতা আৰু সমতাৰ বিষয়ে ডিসকাস কৰিম গতিকে ভিডিওটো চাব আৰু জন্মকুণ্ডলী অধ্যয়ন কৰিবলৈ হলে গ্ৰহৰ শত্ৰুতা আৰু মিত্ৰতাটো জানিব লাগিব গ্ৰহৰ যেতিয়ালৈকে শত্ৰুতা মিত্ৰতা সমতা পঞ্চধা মৈত্ৰী আৰু তৎকালিক মৈত্ৰী যদি এইবিলাক যদি নাজানে তেতিয়া হলে কোনেও এখন কুণ্ডলী চাই পেলে কেতিয়া শুদ্ধ প্ৰেডিকচন কৰিব নোৱাৰে আৰু গ্ৰহৰ শত্ৰুতা মিত্ৰতা নেজানিলে প্ৰেডিকচনৰ যিখিনি ফলকথন হ'ব ফলকথনখিনি মিলাত অসুবিধা হ'ব গতিকে যি সকলে জ্যোতিষটোক নিজৰ কেৰিয়াৰ হিচাপে লম বুলি ভাবিছে বা নিজৰ কুণ্ডলীখন বা বংশ পৰিয়ালৰ কুণ্ডলী চাম বুলি ভাবিছে তেতিয়া হলে বা নিজৰ কুণ্ডলীখনৰ যদি ফলকথন নিজে কৰিম বুলি ভাবিছে তেনেকুৱা অৱস্থাত আপোনালোকে গ্ৰহৰ শত্ৰুতা মিত্ৰতা সমতা আপোনালোকে জনাটো বহুত বেছি দৰকাৰী হ'ব এতিয়া আমি প্ৰথমতে শত্ৰুতাৰ বিষয়ে প্ৰথম আগৰ ভিডিওটোত আমি মিত্ৰতাৰ কথা জানিলো তাৰ পিছত এতিয়া আমি শত্ৰুতাৰ কথা আৰু সমতাৰ কথা জানিম আগৰ শত্ৰুতাখিনি মই কৈ লম তাৰ পিছত মই সমতাখিনি কম কাৰণ বৰ্ডখন মোৰ সৰু বহুত ডাঙৰ বৰ্ড নহয় এই গ্ৰহকেইটাটো একেকিটাই থাকিব সেইকিটা সকলোৱে জানে ৰবি চন্দ্ৰ মঙ্গল বুধ বৃহস্পতি শুক্ৰ শনি এণ্ড ৰাহু কেতু এইখিনি গ্ৰহৰ নাম আৰু কাক শত্ৰু বুলি ভাবে আমি ইয়াত লিখিছো গ্ৰীন কালাৰ দি আমি লিখিছো যিকিটা গ্ৰীন কালাৰ লিখা আছে সেইকিটা হৈছে কাক শত্ৰু বুলি ভাবে ৰবিয়ে কাক শত্ৰু বুলি ভাবে নৈসৰ্গিক হিচাপে ৰবিয়ে শুক্ৰ আৰু শনি নিজৰ নৈসৰ্গিক বা ইউনিভাৰ্সেলি বা নেচাৰেলি শত্ৰু বুলি ভাবে চন্দ্ৰয়ে আকৌ শত্ৰু নাই বোলে চন্দ্ৰয়ে কাকো নিজৰ শত্ৰু বুলি নাভাবে কাৰণ চন্দ্ৰটো এনেকুৱা এটা বস্তু যিটোৰ পৰা নেকি আমাৰ নিজৰ জন্ম ৰাশিটো নিৰ্ধাৰণ হয় যিটো বস্তুৰ পৰা আমাৰ জন্ম ৰাশি নিৰ্ধাৰণ হয় সেই চন্দ্ৰ যাৰটা ৰাশিত বহিব পাৰিব যাৰটা ৰাশিত যিকোনো এটা ৰাশিত বহি হেতু গ্ৰহই এটা অদ্ভুত এটা সকলোৰে কাৰণে এটা বেলেগ ফল দিব গতিকে চন্দ্ৰই যিহেতু সকলোৰে লগতে সমিল মিলেৰে থাকিবলৈ বিচাৰে সেই কাৰণে চন্দ্ৰ গ্ৰহৰ কোনো শত্ৰু নাই বুলি ঋষিমুনি সকলে মত প্ৰকাশ কৰিছে এতিয়া চন্দ্ৰৰ হেকাৰণে আমি শত্ৰু নাই বুলি ইয়াত লিখিছো আপোনালোকে দেখিবলৈ পাইছে মঙ্গলৰ শত্ৰু হৈছে বুধ গ্ৰহ মঙ্গল আৰু বুধ শত্ৰু মঙ্গল গ্ৰহই বুধ গ্ৰহক নিজৰ নৈসৰ্গিক শত্ৰু বুলি ভাবে বুধ গ্ৰহই আকৌ চন্দ্ৰ গ্ৰহক মই আপোনালোকক আগৰ ভিডিওটোত কৈছিলো মিত্ৰতাৰ ভিডিওটোত এতিয়া চন্দ্ৰই নিজৰ মিত্ৰ বুলি বুধক ভাবিলে বুলি বুধে যে চন্দ্ৰক মিত্ৰ বুলি ভাবিব তেনেকুৱা কথা নহয় মই আপোনাক নিজৰ মিত্ৰ বুলি ভাবিলে আপুনি যে মোক নিজৰ মিত্ৰ বুলি ভাবিব তেনেকুৱা নহয় গতিকে ইয়াত বুধ গ্ৰহৰ শত্ৰু গ্ৰহ হৈছে চন্দ্ৰ গ্ৰহ চন্দ্ৰই বুধক মিত্ৰ বুলি মানে কিন্তু বুধে কিন্তু আকৌ চন্দ্ৰক শত্ৰু বুলি মানে গতিকে তেনেকুৱা ধৰণৰ ইয়াত বহুত এইবিলাক ভিতৰুৱা কথা থাকে গতিকে যেনেকে তেনেকে প্ৰেডিকচন কৰাটো ঠিক নহয় সেইকাৰণে মই কওঁ জন্মকুণ্ডলী বিশ্লেষণ বহুত বেছি দৰকাৰী সূক্ষ্ম হাজাৰটা কথা থাকে বৃহস্পতি গ্ৰহই বুধ আৰু শুক্ৰ গ্ৰহটোক নিজৰ শত্ৰু গ্ৰহ বুলি ভাবে নৈসৰ্গিক হিচাপে ইউনিভাৰ্সেল হিচাপে নেচাৰেল হিচাপে শুক্ৰ গ্ৰহই আকৌ ৰবি আৰু চন্দ্ৰক নিজৰ নৈসৰ্গিক শত্ৰু বুলি ভাবে শনি গ্ৰহই ৰবি গ্ৰহ চন্দ্ৰ গ্ৰহ আৰু মঙ্গল গ্ৰহ নিজৰ নৈসৰ্গিক শত্ৰু বুলি ভাবে ৰাহু গ্ৰহই ৰবি গ্ৰহ চন্দ্ৰ গ্ৰহ আৰু মঙ্গল গ্ৰহ নিজৰ নৈসৰ্গিক শত্ৰু বুলি ভাবে কেতু গ্ৰহই শুক্ৰ গ্ৰহ আৰু শনি গ্ৰহ নিজৰ নৈসৰ্গিক শত্ৰু বুলি ভাবে গতিকে এতিয়া আমি জানিলো শত্ৰুৰ লিষ্টখন কেনেকে কি হল কাৰবাৰ যদি মনত ৰাখিবলৈ এবাৰ অসুবিধা হয় আপোনালোকে স্ক্ৰিনশ্বট মাৰি থব পাৰে মই আতৰি দিছো আপোনালোকে স্ক্ৰিনশ্বট ল'ব পাৰে আৰু নহলে আপোনালোকে বহিত নোট কৰি থব পাৰে যদি আপোনালোকৰ ইয়াৰ পৰা যদি কিবা শিকিবলৈ বিচৰা হিচাপত যদি আপোনালোকে ভিডিও বিলাক চাই তেতিয়াহলে আপোনালোকে তেনেকুৱা কৰিব পাৰে নোট কৰি থব পাৰে এতিয়া আমি সমতাৰ বিষয়ে জানিম গ্ৰহৰ সমতা কাক কয়
গ্ৰহ কাক বোলে তাৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম গ্ৰহৰ সমতা মানে শত্ৰু নহয় মিত্ৰও নহয় মাজৰ যিটো পৰ্যায় মধ্যস্থতা বা মধ্যৰ যিটো পৰ্যায় সেইটো পৰ্যায় সম গ্ৰহ বুলি কয় সম গ্ৰহ মানে এটাই ইটোক না শত্ৰু বুলি ভাবে না মিত্ৰ বুলি ভাবে তাৰ মাজৰ স্থিতিটো ৰবিয়ে নিজৰ সম গ্ৰহ বুলি ভাবে বুধ গ্ৰহক ৰবিয়ে না শত্ৰু বুলি ভাবে না মিত্ৰ বুলি ভাবে আৰু এটো নৈসৰ্গিক হিচাপত নেচাৰেলি মানে চন্দ্ৰই মঙ্গল বৃহস্পতি শুক্ৰ আৰু শনি নৈসৰ্গিকভাৱে শত্ৰু বুলিও নেভাবে আৰু মিত্ৰ বুলিও নেভাবে সম বুলি ভাবে এই সম শব্দটো ইয়াত ইউজ কৰা হৈছে মানে মাজৰ পৰ্যায়টো মঙ্গলে আকৌ শুক্ৰ আৰু শনি নিজৰ সম বুলি ভাবে বুধে আকৌ মঙ্গল বৃহস্পতি শনি নিজৰ সম বুলি ভাবে সম গ্ৰহ বুলি ভাবে বৃহস্পতিয়ে শনিক সম বুলি ভাবে না শত্ৰু ভাবে না মিত্ৰ ভাবে মাজৰ পৰ্যায়টো ভাবে শনি বৃহস্পতিয়ে শুক্ৰই সম বুলি ভাবে মঙ্গল আৰু বৃহস্পতিক না শত্ৰু বুলি ভাবে না মিত্ৰ বুলি ভাবে শনিয়ে নিজৰ মাজৰ পৰ্যায়টো ভাবে না শত্ৰু ভাবে না মিত্ৰ ভাবে বৃহস্পতিক ৰাহুৱে বুধ আৰু বৃহস্পতিক সম বুলি ভাবে না শত্ৰু বুলি ভাবে না মিত্ৰ বুলি ভাবে কেতুৱেও ঠিক তেনেকৈ বুধ আৰু বৃহস্পতিক না শত্ৰু বুলি ভাবে না মিত্ৰ বুলি ভাবে মাজৰ পৰ্যায়টো ভাবে এতিয়া আমি গ্ৰহৰ প্ৰথম ভিডিঅ'টোত আমি জানিলো গ্ৰহৰ মিত্ৰতাৰ কথা আৰু এইটো ভিডিঅ'ত আমি জানিলো গ্ৰহৰ শত্ৰুতা আৰু সমতাৰ বিষয়ে এই গ্ৰহৰ শত্ৰুতা আৰু সমতাৰ বিষয়ে যদি আমি নাজানো তেতিয়াহ'লে আমি কোনো বস্তুৰে ভালকে কুণ্ডলীৰ কেতিয়াও আমি প্ৰেডিকচন কৰিব নোৱাৰো সেইটো অসম্ভৱ ইয়াত এতিয়া মই সামান্য এখন আপোনালোকক কুণ্ডলী চক্ৰ আঁকি পেলাই মই সেই বস্তুটো আপোনালোকক ঘটাই পেলাই দেখুৱাই দিওঁ কাৰণ একেটা ভিডিঅ'তে এইখিনি বস্তুৰ লগতে যেতিয়া আপোনালোকে কুণ্ডলীখনত ঘটাই দিম তেতিয়া আপোনালোকে বস্তুটো বুজিবলৈ বিশেষ সুবিধা হ'ব বুলি মই ভাবো এতিয়া আমি ইনে ৰাখকে এখন জন্ম কুণ্ডলী নিৰ্মাণ কৰি লম এটো হৈছে কুণ্ডলী চক্ৰ নিৰ্মাণ কৰি ললো এনে দেখুৱাইছো মই বৰ ভালকে ইয়াত মই একো নেআকো এতিয়া এই ধৰি লওক এখন জন্ম কুণ্ডলী এখন আমি বনাই ললো এই জন্ম কুণ্ডলীখনত এতিয়া আমি এটো 1 নম্বৰ এটো 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ 7 নম্বৰ 8 নম্বৰ 9 নম্বৰ 10 নম্বৰ 11 12 এটো পুৰা কাল পুৰুষৰ আমি চক্ৰটো বনাই ললো এতিয়া ধৰি লওক ফৰ এক্সাম্পল আমি যিখিনি ধৰক আলোচনা কৰিলো সেইখিনিৰ ভিত্তিত ফৰ এক্সাম্পল এতিয়া মঙ্গলে বৃহস্পতি বা বৃহস্পতিয়ে মঙ্গলক বা ৰবিয়ে মঙ্গলক নিজৰ মিত্ৰ বুলি ভাবে আমি তাত লিষ্টখনত কৈছিলো যে ৰবিয়ে মঙ্গলক আৰু বৃহস্পতিক নিজৰ মিত্ৰ বুলি ভাবে মানে নৈসৰ্গিক হিচাপে তেওঁলোকৰ মাজত মিত্ৰতা আছে ধৰি লওক ৰবিটো ইয়াত আছে 1 নম্বৰত আছে আৰু ধৰি লওক বৃহস্পতি বা মঙ্গলটো এই চক্ৰটোৰ অষ্টমত আছে তেতিয়া ইয়াত কি হৈ যাব ইয়াত ৰবিয়ে কিন্তু বৃহস্পতি আৰু মঙ্গলক কিন্তু মিত্ৰ বুলি ভাবে নৈসৰ্গিক হিচাপে কিন্তু মিত্ৰ কিন্তু কুণ্ডলীগতভাৱে যেহেতু ৰবিৰ পৰা যদি আমি হিসাব কৰো 1 2 3 4 5 6 7 8 ৰবিৰ পৰা যেহেতু 8 ঘৰ আগলৈ গুচি গ'ল 8 ঘৰ 8 নম্বৰ ঘৰটো ইটোৱে কিটোৰ শত্ৰু মানে এটো ঘৰৰ নাশ 8 নম্বৰ ঘৰটোৱে কৰে সেইকাৰণে আমাৰ এটো যদি লগ্ন হয় 8 নম্বৰ ঘৰটো আমাৰ আয়ু হয় বা আমাৰ মৃত্যু হয় মানে সদায় আমাৰ প্ৰত্যেকটো ঘৰৰ পৰা 8 নম্বৰ ঘৰটোৱে আমাৰ নাশ বুজায় আমাৰ গতিকে এতিয়া যদি ধৰক ৰবিৰ পৰা 8 নম্বৰ ঘৰত গুচি গ'ল বৃহস্পতি আৰু মঙ্গল তেনেকুৱা অৱস্থাত এই কুণ্ডলীখনৰ হিচাপত এটো মিত্ৰতা হৈ নাথাকিল কাৰণ এটো তাৎকালিক মিত্ৰতাত নাই এতিয়া যেহেতু নৈসৰ্গিক হিচাপে বহুত বেছি মিত্ৰ অতি মিত্ৰ এওঁলোকে অতি মিত্ৰ সেই কাৰণে ইয়াত সম্পূৰ্ণ শত্ৰুতা বুলি নকয় এতিয়া শত্ৰুতা নহয় ইয়াত সম হৈ যাব সম কাৰণ ইয়াত দুটা এপ্লাই হ'ল এটা হৈছে প্ৰথম হৈছে নেচাৰেলি এওঁলোক মিত্ৰ কিন্তু কুণ্ডলীগতভাৱে শত্ৰু এতিয়া শত্ৰু অলপমান আৰু মিত্ৰ অলপমান যদি আমি মিলাই দিওঁ তেতিয়া কি হ'ব সম হৈ যাব
এতিয়া এই কুণ্ডলীখনৰ হিচাপত এই কুণ্ডলীখনৰ ফালৰ পৰা আমি যদি চাওঁ তেতিয়াহ'লে ৰবিৰ মঙ্গল আৰু বৃহস্পতি অতি মিত্ৰ হোৱাৰ সত্ত্বেও অতি মিত্ৰ নহল ইয়াত সম হ'ল ৰিলেচনটো সম মানে না বহুত বেছি ক্ষতি কৰিব না বহুত বেছি ভাল কৰিব না শত্ৰু না মিত্ৰ ইয়াত সম হৈ যাব ইনে জাস্ট এটা মই আপোনালোকক এক্সাম্পল দিলো গতিকে এনে ধৰণৰ আমি বস্তুবিলাক বুজিব লাগিব আৰু বেছি বুজালে বা বেছি দীঘলীয়া কৰিলে মানুহে ভিডিঅ'বিলাক বেয়া পায় মই দেখি আছো সেইকাৰণে আপোনালোকক এটা বুজাই দিলো এনেকুৱাকৈ আমি গোটেই গ্ৰহবিলাকৰ ক্ষেত্ৰত এনেকৈ বুজিব লাগিব যিটো অতি মিত্ৰ থাকিব অতি মিত্ৰটো যদি 8 ঘৰ আগলে বা 6 ঘৰ আগলে যদি গুচি যায় বা 7 ঘৰ আগলে যদি গুচি যায় তেতিয়া হেতু অতি মিত্ৰ হৈ নাথাকিব তেতিয়া এই কুণ্ডলীগতভাৱে তাৎকালিক মিত্ৰতাত নাথাকিব আৰু তাৎকালিক মিত্ৰতাত যেতিয়া নাথাকিব আমি হেতু অতি মিত্ৰ বুলি ধৰিব নোৱাৰিম তেতিয়া এই সম অৱস্থালৈ গুচি যাব কিন্তু এইখিনিত যদি এতিয়া 4 ঘৰৰ ভিতৰত 1 2 3 4 এই যদি 4 ঘৰৰ ভিতৰত যদি এই দুটা গ্ৰহ থাকে তেতিয়া হলে কুণ্ডলীগতভাৱেও এটো বুজাই দিও বৃহস্পতি আৰু মঙ্গল যদি ইয়াত থাকে এটো ঘৰত যদি থাকে তেতিয়া হলে ৰবিৰ পৰা হিসাব কৰিলে কিমান হ'ব 1 2 3 4 4 ঘৰৰ মাজত যদি থাকে তেতিয়া হলে তাৎকালিক মিত্ৰতা হৈ থাকে ইয়াত তাৎকালিক শত্ৰুতা নাই হোৱা তাৎকালিক শত্ৰুতা কেতিয়া হৈ যায় 4 ঘৰৰ পৰা যদি এফালে গুচি যায় 5 6 7 8 এনেকুৱাত যেতিয়া গুচি যায় তেতিয়া কি হৈ যায় তথাপি পাছত ইমান বেয়া ফল নিদিয়ে বাৰু কাৰণ নৱম পঞ্চম সম্পৰ্ক তাত উৎপন্ন হৈ যায় বিশেষকৈ 6 7 8 এবিলাকত অশুভ ফল দি দিব মানে হেয়াই শত্ৰুতালৈ গুচি যাব সম্পূৰ্ণ মিত্ৰতাৰ ফলটো প্ৰদায়ক নহব কিন্তু ৰবি যদি এইখিনি থাকে আৰু বৃহস্পতি মঙ্গল যদি এইখিনি থাকে 4 ঘৰৰ ভিতৰত তেতিয়া হলে কি হ'ব নৈসৰ্গিক হিচাপেও তেওঁলোকে মিত্ৰ আছিল কুণ্ডলীগতভাৱেও তেওঁলোক মিত্ৰ হৈ গ'ল এতিয়া নৈসৰ্গিকভাৱেও মিত্ৰ কুণ্ডলীগতভাৱেও মিত্ৰ তেতিয়া হলে এটো পজিশনটো মিত্ৰতাত আহি গ'ল এটো মিত্ৰ হিচাপত আছে বুলি ক'ব লাগিব আৰু এতিয়া ইয়াত ফলটো অথনিৰ যিটো স্থিতি এটো স্থিতিতকৈ এটো স্থিতিত ফলটো ভাল হ'ব এটোৱে কথা এটো হৈছে তাৎকালিক মৈত্ৰীটো চাবলৈ হলে গ্ৰহটো যত বহি আছে তাৰ পৰা 4 ঘৰ আগলৈ তাৰ পৰা 4 ঘৰ আগলৈ আৰু তাৰ পৰা 4 ঘৰ পিছলৈ এই গিটাৰ ভিতৰত যদি আবদ্ধ হৈ থাকে তেতিয়া হলে আমি তাৎকালিক মিত্ৰ বুলি ধৰিম আৰু তাতকৈ ভালে গুচি গলে তেতিয়া নৈসৰ্গিক মিত্ৰ হলেও তাৎকালিকভাৱে শত্ৰু হোৱাৰ কাৰণে হেতু সম পৰিস্থিতিত গুচি যাব বুজিবলৈ আৰু বহুত আছে এইখিনিতে সীমাবদ্ধ নহয় তথাপি মই থুলমুলকে বুজালো ভিডিওটো যদি ভাল লাগে লাইক কৰিব সাবস্ক্ৰাইব কৰিব ফলো কৰিব আগুৱাই নিব ধন্যবাদ